29 মিনিটৰ পাছত আপুনি চাই আছে সিটি 18 অসম চিকিৎসা মহাবিদ্যালয়ৰ কোভিড যুদ্ধৰ প্ৰতি অমানৱীয় দৃষ্টি তিনি মাহে দৰমহাৰ পৰা বঞ্চিত হৈ আছে কোভিড ৰোগীক দিনে নিশাই চিকিৎসা সেৱা আগবঢ়াই অহা চিকিৎসকসকল অৱশেষত হোষ্টেলৰ পৰা ওলাই যোৱাৰ জাননী জাৰি চিকিৎসকসকল কোভিড গ'ল ডাক্তৰৰো কাম শেষ হ'ল এতিয়া না দৰমহা না হোষ্টেল ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত প্ৰতিবাদ মুখৰ হৈ পৰিছে কোভিড যোদ্ধা চিকিৎসকসকল কাৰণ দিনে নিশাই কোভিড ৰোগীক চিকিৎসা কৰা চিকিৎসকসকলে পাইছে হোষ্টেল এৰাৰ নিৰ্দেশ এসময়ত কোভিড যোদ্ধা বুলি দিনে নিশাই প্ৰশংসা কৰা হৈছিল এইসকল চিকিৎসকক কোভিডৰ প্ৰকোপ কমাৰ লগে লগে সলনি হৈছে ছবি ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ হোষ্টেল এৰাৰ নিৰ্দেশ দিছে চিকিৎসকসকলক কেৱল সেয়াই নহয় চিকিৎসকসকল আগষ্ট মাহৰ পৰা বঞ্চিত হৈছে দৰমহাৰ পৰাও শেহতীয়াকৈ ৰাজ্যত বৃদ্ধি পোৱা কৰোণা ৰোগীৰ চিকিৎসাৰ সহায় হোৱাকৈ নিযুক্তি দিছিল পিজি চিকিৎসকক দিনে নিশাই কোভিড ৰোগীক চিকিৎসা আগবঢ়াই নিজেও কোভিড আক্ৰান্ত হৈছিল বহু চিকিৎসক কিন্তু কোভিডৰ প্ৰকোপ কমি অহাৰ লগে লগে যেন এলাগি হ'ল এইসকল চিকিৎসক আগষ্টৰে পৰা পোৱা নাই দৰমহা এইবাৰ ভূতৰ ওপৰত দানৱ পৰালি আহিল নিৰ্দেশ খালী কৰি দিব লাগে হোষ্টেল 65জন চিকিৎসকৰ ভিতৰত আছে 25গৰাকী মহিলা চিকিৎসকো এটা পৰিস্থিতিৰ সময়ত এজন মানুহে হোষ্টেল খালী কৰিলে এজন ডক্টৰে ৰুম বিচাৰি যাব ক'ত আৰু ডিব্ৰুগড়ৰ নিচিনা সৰু জেগাত আমি 61জন মানে আছো ডক্টৰ তাৰ ভিতৰত যদি গোটেই 61জনে যাবলৈ হয় ডিব্ৰুগড়ৰ নিচিনা সৰু জেগাত ইমান এসপ্তাহৰ ভিতৰতে এটা ৰুম বিচাৰি লোৱাটো সম্ভৱ নহয় আৰু তাৰ ওপৰতে যদি দৰমহাও নাই সেইটো সময়ত তিনিমাহ দৰমহা নোপোৱা মানুহ এজনে ৰুম বিচাৰি লৈ গৈ থকাটো সেইটো মোৰ মতে যথেষ্ট মানে কঠিন কাম এটা গতিকে তেনেক্ষেত্ৰত আমি এইটোৱে ক'ব খুজিছোঁ যে এইটো বস্তু আমি প্ৰতিবাদ কৰিছোঁ আৰু এইটো যিটো তেওঁলোকে নিৰ্ণয় লৈছে সেইটো তেওঁলোকক আকৌ এবাৰ পুনৰ বিবেচনা কৰিবলৈ আমি কৈছোঁ উপায়ন্তৰ হৈ চিকিৎসকসকলে চিকিৎসা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষক পত্ৰযোগে অনুৰোধ জনাইছিল যদিও কোনো গুৰুত্ব আৰোপ নকৰিলে কৰ্তৃপক্ষই বাহিৰত থাকিলে আমাৰ অহা যোৱা মিনিটে বহুত ডাঙৰ প্ৰব্লেম হৈ যায় ইয়াত আৰু প্লাছ আমি 61জন মানুহ অল অফ এ ছাডেন বাহিৰত একমডেশ্যন পোৱাটোও তেনেকুৱা কথা তো হোষ্টেলত আমাৰ কাৰণে বেছি সুবিধা হয় এণ্ড ছেকেণ্ড থিং চেলাৰীৰ কথাটোতো আছে আজি ডে 90 হ'ল উইডাউট চেলাৰী তো আপুনিয়ে ভাবি চাওক উইডাউট চেলাৰী ডে 90 এনেকৈ চলাটো সেইটোৱে মানে বহুত ডাঙৰ প্ৰব্লেম প্লাছ আমি পৰীক্ষা দি উঠাৰ নেক্সট দিনাখনৰ পৰা আমি ডিউটি জইন কৰিছোঁ তো গভৰ্ণমেণ্টে এইটো কথা অকণমান ভাবি চাব লাগিছিলে ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট কাইলৈ লক্ষী পূজা ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষীক পুঁজিবলৈ সাজু ৰাজ্যবাসী কিন্তু বজাৰৰ সামগ্ৰীৰ জুই চাই দামে চিন্তিত কৰিছে সাধাৰণ খাটি খোৱা জনতাক পূজাৰ সামগ্ৰী ক্ৰয় কৰিবলৈ আহি থমকি ৰব লগা হৈছে গ্ৰাহক মহানগৰী বজাৰত ভৰি পৰিছে দেৱী লক্ষীৰ প্ৰতিমাৰ লগতে পূজাৰ আন আন সামগ্ৰী আৰু মুহূৰ্তত আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছে আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকা ভাস্কৰ কাইলৈ লক্ষী পূজা যাক লৈ সকলো এতিয়া প্ৰস্তুতি চলাইছে কিন্তু সমান্তৰালভাৱে চিন্তিত হৈ পৰিছে কাৰণ আমি জনাইছোঁ কিদৰে বজাৰ সামগ্ৰীৰ জুই চাই দাম ভাস্কৰ বিশেষকৈ ইভা ইতিমধ্যে বিহুটো অহা কাৰণে লক্ষী পূজা গতিকে তাৰ বাবে সাজু কৰিছোঁ আৰু গণেশ গুৰি বজাৰ যিহেতু আছোঁ মই আৰু দুটা জিনিছ এইটো আছে মই প্ৰথমে সেই পৰিৱেশ কিছু দেখাম কাৰণ পূৰ্বে যিধৰণে বজাৰ সেইধৰণেই আচলতে বজাৰ মুহূৰ্তত গণেশ গুৰি যি বজাৰ আমি দেখুৱাই আছোঁ ইয়াত সকলো উপলব্ধ মা আচলতে মূৰ্তিৰ পৰা আচলতে মাটি চাকিৰ পৰা আৰম্ভ কৰি সকলো যিসমূহ পূজাত প্ৰয়োজনীয় যি সা সামগ্ৰী সকলো ইয়াত উপলব্ধ হৈ পৰিছে আৰু পিছে পূৰ্বে যিধৰণৰ বিক্ৰী যিধৰণে হয় আচলতে পূৰ্বে যি লক্ষী পূজাৰ প্ৰাকফলত অৰ্থাৎ আগদিনাখন গণেশ গুৰি বজাৰত যিধৰণৰ ভিৰ হয় বা যেনেকুৱা ধৰণৰ বিক্ৰী হয় সেইধৰণৰ বিক্ৰী কিন্তু এইবাৰ দেখিবলৈ পোৱা নাই স্বাভাৱিকতে যিধৰণৰ পৰিস্থিতি সেই পৰিস্থিতিৰ যিহেতু এই মুহূৰ্তত সেই পূজাৰ যিধৰণৰ উল্লাস সেই লক্ষী পূজাৰ যিধৰণৰ উল্লাস বা যিধৰণৰ আচলতে মানুহে যেনেদৰে ওলাই আহে সেইধৰণৰ উল্লাস দেখি পোৱা নাই বা মই দামৰ ক্ষেত্ৰত যিটো প্ৰসংগ আহি পৰিছে যিহেতু চব সকলো সামগ্ৰী এতিয়া দাম বাঢ়িছে গতিকে মই এই মুহূৰ্তত ইয়াত বহু সামগ্ৰী আছে মূৰ্তিৰ পৰা আৰম্ভ কৰি মাটি চাকি সকলো আমি দাম জানিবলৈ চেষ্টা কৰিম ইয়াত ব্যৱসায়ীসকল আছে মূৰ্তিৰ ক্ষেত্ৰত দাম কিমান এইটো মূৰ্তি আছে 250 এইটো আছে 200 এইটো আছে 450 এইবিলাক সৰুবিলাক কম আছে সৰুবিলাক 150 আছে 100 আছে ওপৰতকৈতো দামটো বাঢ়িছে মূৰ্তিৰ দাম বাঢ়িছে অলপ বাঢ়িছে দাম আকৌ এইবাৰ বিক্ৰী কেনেকুৱা ধৰণৰ 250 এইটো আমিতো কাষ্টমাৰ ভিৰ হ'বলৈ আছোঁ কাষ্টমাৰ নাই কাষ্টমাৰটো খালী আপোনাৰ নিজে দেখিছে বজাৰ পৰা খালী হৈ আছে এইবিলাক বাকী ধানৰ মুঠি ধানৰ মুঠি আগতে আমি 10 টকাকৈ বিকি আছোঁ এইটো 10 টকা বিকি আছোঁ ধান মাটি চাকিবিলাক অলপ দাম বাঢ়িছে অলপ
এটো 20 টকা আছে এইলক 10 টকা কে এইলক ডজন 30 টকা ডজন 20 টকা এনেকৈ আৰু মানে সব কিছু দাম পাইছে অল অল বাইছে দাম বিক্ৰী নাই কাস্টমার নাই কাস্টমার একদমই নাই কব কলে হয় ইয়াছিল ব্যৱহাৰ ভাইছ যিখিনি সামগ্ৰী মা মূৰ্তিৰ পৰা আৰম্ভ কৰি হওক বা ধানৰ মুঠি হওক মাটি চাকি হওক প্ৰতিটো সামগ্ৰী প্ৰতিটো ঘৰত সামগ্ৰীৰ আচলতে মূল্য বৃদ্ধি হৈছে কিন্তু সেই হিচাপে যি ধৰণৰ বিক্ৰী হ'ব লাগে বা সেই ধৰণৰ গ্ৰাহক তেওঁলোকে নাই বুলি ক'ব বিচাৰিছে মই গ্ৰাহকসকল আছে মই অকণমান দাদা ৰৈ দিয়া বজাৰ কেনেকুৱা বজাৰ দাম কেনেকুৱা এই বজাৰ একদম পূৰা জুইছে দাম কি কি ল'লো এই ফুলচুল অলপ ল'লোঁ বহুত দাম একদম 20 টকা এই 35 টকা 40 টকা মালাৰ দাম ওপৰতকৈ বহুত পাইছে হে ওপৰতকৈ দাম বহুত পাইছে দাম বহুত হৈছে এতিয়া বিক্ৰী নাই বুলি কৈ আছে আচলতে বিক্ৰী নাই বিক্ৰী হৈছে পূৰা ইহঁতে এনে কৰিবলৈ কথা বিক্ৰী পূৰা হৈছে আছিল গ্ৰাহকসকলৰ ভাষ্য মই সেই পৰিৱেশ মই দেখোঁ আমি মুহূৰ্তত ফিটোজাৰ্নেলিষ্ট নিতুল আছে মোৰ লগত যিহেতু নিতুলে এই মুহূৰ্তত দেখুৱাই আছে গণেশগুৰিৰ যি বজাৰ সেই দৃশ্যাংশ আৰু প্ৰতিবিধ যিহেতু কোৱা হৈছে যে প্ৰতিবিধ সামগ্ৰীৰ ক্ষেত্ৰত যিধৰণৰ দাম সেই দাম কিন্তু অত্যাধিক হাৰত আচলতে বৃদ্ধি পাইছে কিন্তু এডাল মালাৰ যি মূল্য সেই মালাৰ মূল্য এতিয়া 40 টকা পৰ্যন্ত বৃদ্ধি পাইছে মই ব্যৱসায়ী আছে মই তেওঁলোকৰ হাতত দাম মালাৰ দাম কিমান মালা 40 টকা দাম 40 টকা বাঢ়িছে বহুত বাঢ়িছে নেকি বিশ্বকৰ্মাতকৈ বৰ্তমান কম আছে কালি আৰু দাম বাঢ়ি নি অলপমান হ'ব আৰু কি কি আছে মালা মালা বেলেগ বেলেগ দাম মালা এটা মালা আছে বৰ্তমান আৰু কি আছে আৰু ছাতি আছে ধান আছে প্ৰতিমূৰ দাম অলপ বাঢ়িছে এতিয়া বিক্ৰী কেনেকুৱা বা বিক্ৰী বৰ্তমান এতিয়া নাই বিচাৰিলে বিক্ৰী হৈছে সেইকাৰণে এতিয়া বিক্ৰী নাই গ্ৰাহক আছে বাৰু ইমান দাম কৰিলে বিকাব নহয় অকণমান কম কৰিব লাগে বজাৰ কৰিলে নাই বজাৰ কৰিছোঁ মানে বাজেট চাই বজাৰ কৰিব লাগিছে মানে বাজেট মিলা নাই হয় বাজেটৰ লগত মিলা নাই আছিল একাংশ ভাষ্য যে তেওঁলোকৰ বাজেটবিলাক আচলতে প্ৰকৃতাৰ্থত যে বস্তুৰ যি সামগ্ৰীৰ যি মূল্য সেই মূল্য অত্যাধিক হাৰত বৃদ্ধি পাইছে যাৰ বাবে তেওঁলোকে পূজা বজাৰ কৰিব সেইচলে ৰ'ব লগা হৈছে সমুখী ৰ'ব লগা হৈছে স্বাভাৱিকতে কাৰণ যি ধৰণৰ পৰিৱেশ সেই পৰিৱেশৰ মাজতো আচলতে লোক ওলাইছে আজি যি নহওক এনেদৰে আচলতে যি লক্ষী পূজাৰ আগদিনাখন এই গণেশগুৰি পূজাৰ যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱালোঁ নিউজ ফ্লেশ আগবঢ়াইছে অজন্তা শ্বুজ এইটো সপ্তাহৰ দাদাৰ পছন্দ অজন্তা শ্বুজ স্ট্ৰং মানে জানেনে মাইথন স্ট্রং মানে মাইথন নির্মাণের মানদণ্ড সংক্রমণের চিন্তা কামর চিন্তা channels 15 languages 26 states 1200 plus reporters 66.9 crore viewers India's largest news network News 18 network channels